হ্যালো ভিউয়ার্স, ভিডিওটোৰ জৰিয়তে আমি আসাম টেট 2021ৰ ৰিজাল্ট সম্পৰ্কে এটা সময়সীমা প্ৰেডিক্ট কৰাৰ কাৰণে চেষ্টা কৰিম। যদিও কোনো অফিচিয়েল নটিফিকেশ্যন প্ৰকাশ পোৱা নাই যে কেতিয়ালৈ আসাম টেট 2021ৰ ফলাফল প্ৰকাশ পাব, তথাপিতো আমি কেইটামান উপাদানৰ পৰা প্ৰেডিক্ট কৰিব পাৰোঁ যে ইয়াৰ ফলাফল কেতিয়ালৈ প্ৰকাশ পাব পাৰে। ছাৰ, প্ৰথম উপাদান হিচাপে যদি আমি চাওঁ, যে আপোনালোকে ইতিমধ্যে জানে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিভাগক নিৰ্দেশ দিছে টেটৰ ফলাফল সোনকালে প্ৰকাশ কৰাৰ কাৰণে, আৰু আপোনালোকে এইটো নিশ্চয় জানে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশৰ এটা গুৰুত্ব আছে আৰু সকলো বিভাগে তেখেতৰ নিৰ্দেশক ফেচ ভেলু হিচাপে লয়। গতিকে ইয়াৰ ভিত্তিত আমি ক'ব পাৰোঁ যে ফলাফল খুব সোনকালেই প্ৰকাশ পাব। নেক্সট এটা উপাদান যদি আমি চাওঁ, যে অনগয়িং জব এপ্লাই কৰাৰ অন্তিম ডেট হৈছে আপোনাৰ 31st ডিচেম্বৰ। গতিকে 31st ডিচেম্বৰৰ আগতে নিশ্চয় ফলাফল প্ৰকাশ কৰিব লাগিব। অনলি ফলাফল প্ৰকাশ কৰিলেই নহ'ব, যিহেতু টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলক টেটৰ প্ৰমাণ পত্ৰ যোগান ধৰিব লাগিব এপ্লাই কৰাৰ কাৰণে। গতিকে আমি এইটো উপাদানৰ পৰা ক'ব পাৰোঁ যে 15 ডিচেম্বৰৰ আগে আগে টেটৰ ফলাফল প্ৰকাশ পাব পাৰে। ইয়াৰ উপৰিও আপোনালোকে স্ক্ৰীণত যিটো পেজ দেখিবলৈ পাইছে, এইটো হৈছে দ্য ইণ্ডিয়ান এক্সপ্ৰেছে প্ৰকাশ কৰা অসম টেট 2021ৰ ৰিজাল্ট সম্পৰ্কে এটা সম্ভাৱ্য তাৰিখ। এইটো যদি আমি ভালকৈ চাওঁ, যে আপোনালোকে দেখিবলৈ পাব দ্য আসাম টেট 2021 এনচাৰ কে হেজ নট বিন ৰিলিজড য়েট, হাউএভাৰ চুন আফটাৰ দ্য কমপ্লিশ্যন অফ দ্য এক্সামিনেশ্যন ছেভাৰেল কোচিং ইনষ্টিটিউশ্যনছ এণ্ড ছাবজেক্ট এক্সপাৰ্টছ হেভ কাম আপ উইথ দ্য আনঅফিচিয়েল এনচাৰ্ছ কেছ ৰিয়েলাইং অন দ্য মেমৰি বেছড কুৱেশ্যনছ। নেক্সট চাওঁ আমি, দিছ এনচাৰ কেছ কেন হেল্প ডিটাৰমাইন দ্য ৰাফ স্কোৰ। নেক্সট চাওক, ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন আসাম নট স্পেচিফাইড দ্য একজেক্ট ডেট ফৰ ৰিলিজিং দ্য আসাম টেট 2021 ৰিজাল্ট, হাউএভাৰ এজ পাৰ প্ৰিভিয়াছ ইয়াৰ ট্ৰেণ্ডছ ইট ইজ লাইকলি ডেট দ্য ৰিজাল্টছ উইল বি এভেলেবল বাই ডিচেম্বৰ 2021। গতিকে দ্য ইণ্ডিয়ান এক্সপ্ৰেছেও প্ৰকাশ কৰিছে যে এটা সম্ভাৱ্য তাৰিখ, যে বা সম্ভাৱ্য এটা সময়সীমা, যে ডিচেম্বৰ 2021ৰ ভিতৰত ইয়াৰ ফলাফল প্ৰকাশ পাব। গতিকে ইয়াৰ পৰাও আমি ক'ব পাৰোঁ যে ডিচেম্বৰৰ ছেকেণ্ড উইকলৈকে টেটৰ ফলাফল প্ৰকাশ পাব পাৰে।